Today medical college ko nolaru. Tini ko nekalo ke kholi le aru 1500 ta seat labor okhomor. So tar karne bahut beshi happy aru. Aru ami first batch hoy. Ami aru gute kini responsibility lobo lagibo aru first batch hisabe bahut kini phal infrastructure apunar academics sob sob thike thake ase aru bonai ase bahut bahut baki self a noble profession. কিন্তু তার লগতে তো আমাক পড়তেও ইনভেস্ট কৰিছে পয়সা সো আমি ভৱিষ্যতে তো ইনকাম কৰিব লাগিব আৰু কিন্তু ডক্টৰ ইজ ইটসেলফ এ নবেল প্ৰফেশন আমাৰ সপোন আছিল মোৰ ডক্টৰ হোৱাৰ মই কুৰুৰ পৰা সপোন দেখিছিল আজি মোৰ বাস্তৱ মই সপোনটো পূৰণ হৈছে মই অতিকৈ বহুত বহুত সুখী আজি সপোন হে বাস্তৱত পূৰণ হোৱা যেন লাগিছে ফৰ্স্ট বেচ হোৱাৰ কাৰণে আৰু বেছি উৎফুল্লিত সো লুকিং ফৰৱাৰ্ড যাতে এই জাৰ্ণিটো ভাল হয় খুবেই ভাল লাগিছে মোৰ মানে বহুত আশা লৈ আছোঁ মই এইখন কলেজত মোৰ মানে বহুত সপোন আছে মই এজন ভাল চিকিৎসক হ'ব বিচাৰিছোঁ আৰু চিকিৎসক হ'লে নহ'ব এটা থাকে আপোনাৰ ডক্টৰ আৰু ভাল ডক্টৰ ডক্টৰ হ'লে নহ'ব আপুনি ভাল ডক্টৰ এজন হ'ব লাগিব আপুনি মানুহৰ সেৱা কৰিব লাগিব আপুনি মানুহ দুখ কষ্ট তেখেতে যি মানে কয় আপুনি সেইটো কৰিব লাগিব সেইটো মানে মই বিচাৰিছোঁ আৰু মই এজন মানে এইটো গমে পাইছে চাগে বহুত লম্বা কৰ্চ হয় তোমাৰ 4.5 ইয়াৰ্ছ আৰু আপোনাৰ 1 ইয়াৰ ইণ্টাৰ্ণশ্বিপ হয় তো সেইবিলাক কাৰণে আহিছোঁ হয় বহুত ভাল লাগিছে আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত